Hello everyone, Delta Maths YouTube channel to another video লৈ পুনৰ স্বাগতম জনাইছো মই দিব্যজ্যোতি শইকীয়া সো আজি এই ভিডিওটো তোমালোকৰ লগত BSc সেকেন্ড সেমিস্টাৰ অন্যটা টপিক ডিসকাস কৰিম আৰু সেই টপিকটো ৰিলেটেড your paper real analysis আমি প্ৰিভিয়াস ভিডিওটোত এটা সিকোয়েন্সৰ কনভাৰজেন্স আৰু লিমিট সম্পৰ্কে আলোচনা কৰিছিলো আজি এই ভিডিওটোত কনভাৰজেন্স অফ সিকোয়েন্সৰে ৰিলেটেড এটা থিওৰাম প্ৰুভ কৰিম সো তোমালোকে থিওৰামটোৰ ষ্টেটমেন্ট তোমালোকে ঠিক আছে So theorem to statement to bhalke mon koriba theorem to statement to ki kobo bicharise ki bujabo bicharise ei kotha to tomaloke first buji lua the sequence in R can have at most one limit that means ei statement to bujabo bicharise je jodi ami ei jikoro ta arbitrary real sequence consideration lo tene hole ei sequence or babe at most kiman thakibo limit kiman thakibo for that particular real sequence arbitrary real sequence at most one limit thakibo that means oti besi eta limit thakibo tatke besi limit na thake ঠিক আছে আৰু ইয়াকে ইউনিকনেস থিওৰাম অফ লিমিট বুলি কোৱা হয় আৰু এই স্টেটমেন্টৰে ইকুইভ্যালেন্ট এটা স্টেটমেন্ট আছে সেই স্টেটমেন্টটো তোমালোকে ভালকে মন কৰিবা সেই স্টেটমেন্টটো হৈছে দা লিমিট পইণ্ট অফ এ সিকোয়েন্স দা লিমিট অফ এ সিকোয়েন্স ইজ ইউনিক ঠিক আছে সো এই কথাখিনি এই স্টেটমেন্টটো কথাখিনি আমি প্ৰুভ কৰিম ঠিক আছে আৰু এই প্ৰুভটো কৰিম আমি কেনেকৈ চোৱাচোন তোমালোকে ভালকে মন কৰিবা সো তোমালোকক মই এই প্ৰুভটোৰ আউটলাইনটো মই ক'ব বিচাৰিছো after that মই ভালকে প্ৰুফটো মই কৰাই গৈ যাম সিস্টেমেটিকলি তোমালোকে ভালকে বুজিবলৈ যত্ন কৰিবা ঠিক আছে সো প্ৰুফটো কৰাৰ আগতে মই আউটলাইনটো কৈলো ঠিক আছে সো তোমালোকে চোৱা এই যেটো স্টেটমেন্ট হয় দা সিকোয়েন্স ইন R can have at most one limit এই সিকোয়েন্সটো যেটো এই যেটো স্টেটমেন্ট হয় এই স্টেটমেন্টৰ যদি তোমালোকে নেগেশনটো চোৱা এই নেগেশন অফ দ্য স্টেটমেন্টটো যদি মন কৰা তোমালোকে কি হয় কি পাবা The sequence in R cannot have at most one limit. That means at a sequence jodi real number set to define kora hoy tar babe etat koi odhik limit point poa jabo boli koa ase je ei negation to pura ami ei kotha to bujibo paru etia soa uniqueness kotha to that means moi jitu kotha kolu je uniqueness of limit of a real sequence ei kotha to ami keneke bujibo parim thik ase এতিয়া যদি এই নেগেশনটো যদি কনসিডারেশনটো লোৱা হয় ইয়াৰ পৰা আমি কি বুজিব পাৰো যে এটাত কৈ অধিক লিমিট পইণ্ট থাকিব আৰু যদি আমি কনসিডার কৰি লওঁ যে এই কোনোবা এটা আরবিট্রারি রিয়েল সিকোয়েন্সৰ বাবে যদি দুটা লিমিট পইণ্ট থাকে এটা ইউনিকনেস কথাটো আমি কেনেকৈ বুজাম সো সেই ইউনিকনেস কথাটো আমি কেনেকৈ বুজিব পাৰিম যে সেই দুটা লিমিট যদি দুটা লিমিটৰ এক্সিস্টেন্সৰ আমাৰ কথা আমি কনসিডার কৰো ফৰ আরবিট্রারি রিয়েল সিকোয়েন্স তো ইউনিক বুলি বলে আমি কেনেকৈ দেখুৱাম সেই লিমিট দুটা আমি যদি দুটা কনসিডারেশন কৰি লওঁ দ্যাট মিন্স দুটা লিমিটৰ কনসিডারেশন কৰি লওঁ সাপোজ সেই লিমিট কিটা কি হয় suppose এটা হল x1 আৰু এটা হল x2 তেনে হলে সেই দুটা যদি ইউনিক দেখাবলৈ হলে কি আমি কি দেখাব লাগিব একচুয়ালি কি আমি দেখাব লাগিব ঠিক আছে সো সেই বস্তুখিনি আমি ইয়াত আলোচনা কৰিম তো সেই দুটা লিমিট পইণ্ট যদি সেই দুটা লিমিটৰ কনসিডারেশন লওঁ তেনে হলে আমি একচুয়ালি দেখাব লাগিব সেই লিমিট দুটা কি হ'ব কোইনসাইড কৰিব নতুবা ইকুৱেল বুলি যদি আমি দেখাই দিওঁ তেনে আমাৰ প্ৰুফ উইল বি ডান সো এতিয়া সো এই নেগেশন যেটো হয় এই স্টেটমেন্টৰ নেগেশন স্টেটমেন্ট হয় দা সিকোয়েন্স ইন R can have at most one limit ইয়াৰ ইকুইভ্যালেন্ট that means এইটো কি ইমপ্লাই কৰিব তোমালোকে চোৱা এটা সিকোয়েন্স xn যদি আমি r ত এজিউম কৰি লওঁ ঠিক আছে r ত আমি ডিফাইন কৰো xn তেনে হলে it has more than one limit that means এই কি ইমপ্লাই কৰিব এই নেগেশনটো কি ইমপ্লাই কৰিব ইয়াত এই সিকোয়েন্সৰ বাবে more than one limit পাম এটা যেহেতু more than one limit পাম আমি কনসিডার কৰি লওঁ let this sequence xn has two limits এটা হৈছে আমি কনসিডারেশন লওঁ x1 আৰু অন্যটো হৈছে আমি কনসিডারেশন লওঁ x2 এতিয়া চোৱা আমি এই লিমিট এই ফৰ পার্টিকুলার সিকোয়েন্স xn এইটোৰ কাৰণে লিমিটটো জি পাওঁ সেই লিমিটটো ইউনিক দেখাবলৈ হলে আমি কি দেখাব লাগিব দ্যাট মিন্স xn আৰু x2 যদি আমি দুটা লিমিট বুলি কনসিডারেশন লওঁ বাই ফলোইং দ্য নেগেশন অফ দিস স্টেটমেন্ট তেনে হলে আমি x1 ইকুয়াল টু যদি x2 দেখাই দিওঁ দেন আৱাৰ প্ৰুফ উইল বি ডান দ্যাট মিন্স এইটো কি বুজাব যে এই দুটা কোইনসাইড কৰি যোৱা মিন্স কি লিমিটটো যদিও দুটা কনসিডারেশন লৈছো তো লিমিটটো ইউনিক হয় এটাই লিমিট পাওঁ দ্যাট মিন্স ultimately আমি কি শো কৰি দিয়া হ'ব the sequence in R can have at most one limit ঠিক আছে so that means we need to show what x1 equal to x2 ঠিক আছে তো বুজিব পাৰিছা কিবা ডাউট থাকিলে কমেন্ট সেকশনত কমেন্ট কৰি জানাবা so that means if we can show তো মই লিখিছো যে if we can show distance between these two points x1 and x2 যদি equal to 0 দেখাই দিব পাৰো তেনে হলে আমি কি শো কৰি দিয়া হ'ব যে x1 equal to x2 শো কৰি দিয়া হ'ব আৰু that
we want to show, that means ইয়াকে আমি to show কৰিব বিচাৰিছো ঠিক আছে so এই কিটো proof to এইখিনি হৈছে proof through outline so এইখিনি আমি proof কৰিব গৈ আছো আৰু এইখিনি proof কৰিম কেনেকে already last class যিখিনি বুজাইছো সেই concept খিনি জৰিয়তে আমি এইখিনি proof কৰিব পাৰিম এতিয়া চোৱা যেহেতু আমি consider কৰিছো x1 and x2 these are two limits of a sequence so আমি ইয়াতে convergence of sequence যিটো definition হয় definition to follow হ'ব আৰু সেই definition টো জৰিয়তে আমি এই convergence of sequence xn আমি লিখিম for the two limits x1 and x2 and then we going to prove going to prove what mod of x1 minus x2 equal to 0 so keneke korim ekhini throughout the proof tumaloke dhuniyake buji parba eta proof to swa tumaloke mon koriba so let us consider x1 and x2 are two limits of the sequence xn by considering the negation of this statement that is the sequence in R cannot have one limit that means this negation ami follow kori likhisu so let us consider x1 and x2 are two limits of the sequence xn etia swa jehetu x1 aru x2 limits of the sequence xn ami loi lesu to limit exists korile ami janu je eta sequence karone limit exists korile ami sequence converge koru convergence boli ko etia ami convergence of sequence or jitu definition hoy he definition to ami etia first janilo that means already ami gom paisu sequence or definition to ki hoy convergence of sequence so still ever recall kori disu jate tomalok proof to korute khobida hoy thik ase to by definition of convergence of sequence we have what that for every epsilon greater than 0 there exists a natural number k epsilon such that for all n greater than equal to k epsilon the terms of the sequence xn satisfy this relation that is this inequality xn minus x less than epsilon that means protect to epsilon that means protect to positive number for positive epsilon that means for every epsilon greater than 0 jodi ami at least oti komeo eta natural number k existence pao which is dependent on epsilon such that for all n greater than equal to k epsilon the terms of the sequence xn satisfy this relation teti ami ki ko ami sequence convergence boli ko that means ami jodi protect to epsilon greater than 0 babe eta natural number k existence pao g2 natural number por start kori tar pasor natural number bor babe sequence term bor that means xn এই inequality to satisfy kore that is xn minus x less than epsilon hoy teti ami ko je ei xn converges to x that means sequence to term bilake eta particular real number x hole converge koribo boli ko ঠিক আছে এতিয়া সো তোমালোকে ভালকে মন কৰা যে আমি ফার্স্ট কি কনসিডার কৰিছো যে x1 x2 are limits of the sequence xn এতিয়া যদি আমি ফার্স্ট কনসিডার কৰো যে এই xn সিকোয়েন্স টু এই x1 হলে x1 limit to converge করে তেতিয়া হলে আমি by the definition of this convergence of sequence আমি কি লিখিব পাৰো সোৱাচোন কি লিখিব পাৰো যে for every epsilon greater than 0 there exists a natural number k dash such that for all n greater than equal to k dash the terms of the sequence xn satisfy this relation ঠিক আছে that means by following this definition of convergence of sequence আমি এটো লিখিছো এতিয়া সোৱা ইয়াতে এটা কোৱেশ্চন এৰাইজ হ'ব সেই কোৱেশ্চনটো মই পাছত লিখিও দিম তোমালোকক ইয়াতে মই এই ইয়াতে তোমালোকে ডিসপ্লেত ভিজিবল হৈ থকা দেখা পাবা যে এটা কোৱেশ্চন এটা এৰাইজ হয় ইয়াতে মই এপসাইলন বাই 2 কিয় লিখিলো সো ইয়াত ডেফিনিশনত তো এপসাইলন আছিল ঠিক আছে সো এইবিলাক সৰু সৰু কথা তোমালোকে পইণ্ট আউট কৰিব ট্ৰাই কৰিবা সো যেহেতু ডেফিনিশনটো তোমালোকে দেখিছা যে ফৰ এভৰি এপসাইলন গ্ৰেটাৰ দেন 0 প্ৰত্যেকটো এপসাইলনৰ কাৰণে হোল্ড কৰে সো ইয়াত মই এপসাইলন নিলিখি এপসাইলন বাই 2 লিখিলে কিবা প্ৰবলেম আছে নেকি সো I think একো প্ৰবলেম নাথাকিব সো এপসাইলন বাই 2 বা এপসাইলন বাই 4 লিখিলেও তোমালোকে শুদ্ধই হ'ব ঠিক আছে ইয়াতে কোনো প্ৰবলেম নাই ঠিক আছে সো মই লিখিলু যে প্ৰত্যেকটো এপসাইলন গ্ৰেটাৰ দেন 0 কাৰণে আমি এটা নেচাৰেল নম্বৰ k ডেছ আমি এক্সিস্টেন্স নেচাৰেল নম্বৰ k ডেছ সৰ এক্সিস্টেন্স পাও g2 নেচাৰেল নম্বৰৰ পৰা ষ্টাৰ্ট কৰি তাৰ পাছৰ নেচাৰেল নম্বৰবোৰৰ বাবে xn এই সিকোয়েন্সৰ টাৰ্মবোৰে এই ৰিলেশনটো স্যাটিসফাই কৰে that is xn minus x1 less than epsilon by 2 ৰিলেশনটো স্যাটিসফাই কৰে and this is according to the convergence of the sequence xn to the limit x1 ঠিক আছে তো x1 লৈ যেহেতু xn to converge কৰিছে xn to x1 লৈ converge কৰিছে sequence xn to x1 limit লৈ converge কৰিছে so by definition of convergence of limit তো আমি লিখিলু কি যে প্ৰত্যেকটো epsilon greater than 0 ৰ বাবে আমি at least এনেকুৱা নেচাৰেল নম্বৰ k dash or existence পাম যেটো নেচাৰেল নম্বৰ পৰা ষ্টাৰ্ট কৰি তাৰ পাছৰ নেচাৰেল নম্বৰবোৰ বাবে সিকোয়েন্সবোৰ টাৰ্মবোৰে কি কৰে xn minus x1 less than epsilon by 2 ৰিলেশনটো স্যাটিসফাই কৰে ঠিক আছে সো এইটো কথা তোমালোকে বুজিব পাৰিলে এতিয়া সোৱা এতিয়া এটা কোৱেশ্চন আহিব মই যেটো কোৱেশ্চনৰ কথা কৈছো যে
আমি নেক্সট যেতিয়া ডেফিনেশ্যনটো লিখিম দ্যাট মিন্স নেক্সট ডেফিনেশ্যনটো কি দ্যাট মিন্স since the sequence xn is also converges to this limit that is x2 ঠিক আছে x2 লৈও যদি যেহেতু কনভাৰ্জ কৰিছে কাৰণ কোৱা হৈছে যে ধৰি লোৱা হৈছে যে let us consider কি কৰিছো then xn and x1 and x2 both are limits of xn গতিকে নেক্সট ডেফিনেশ্যনটো যেটো লিখিব গৈ আছো so by following this definition of convergence of sequence লিখিম কিন্তু কথাটো হল কোৱেশ্চনটো হল যে এই ক্ষেত্ৰত আমি যদি এপসাইলনটো ফিক্স ৰাখো দ্যাট মিন্স এপসাইলনটো এপসাইলন বাই 2 এ ৰাখো ঠিক আছে বাট আমি সৰি মই ক'ব বিচাৰিছো কি আকৌ এবাৰ কৈ দিছো যে আমি এই ক্ষেত্ৰটো যদি এপসাইলনটো ফিক্স ৰাখো দ্যাট মিন্স এপসাইলন বাই 2 এ ৰাখো বাট এই ক্ষেত্ৰত আমি নেচাৰেল নম্বৰ k দেছে পামনে দ্যাট মিন্স xn টো যেতিয়া x2 লৈ কনভাৰ্জ কৰিব তেতিয়াও সেই ক্ষেত্ৰটো এই নেচাৰেল নম্বৰ যেটো এক্সিস্টেন্স পাম আমি হেতু k দেছে থাকিবনে নে আমি ডিফাৰেন্ট নেচাৰেল নম্বৰ এক্সিস্টেন্স পাম এতিয়া সোৱা সেই কোৱেশ্চনটোৰ আনসাৰ যদি মই দিবলৈ যাও তোমালোকে ভালকে মন কৰিবা যে সেই ক্ষেত্ৰত আমি একেটা নেচাৰেল নম্বৰ আমি k দেছ নাপাম কিয় কাৰণে এই যেটো k হয় নেচাৰেল নম্বৰ এক্সিস্টেন্স পাও কনভাৰ্জেন্স অফ সিকোয়েন্সৰ ক্ষেত্ৰত এই k টো ডিপেন্ডেন্ট অন এপসাইলন টো হয় লগতে এট দা সেম টাইম মনত ৰাখিবা যে এই k টো এই যোনটো পইণ্টলৈ কনভাৰ্জ কৰে যোনটো ৰিয়েল নম্বৰলৈ সিকোয়েন্সৰ টাৰ্মবোৰে কনভাৰ্জ কৰে এই নেচাৰেল নম্বৰটো পাছৰ নেহি নেচাৰেল নম্বৰটোৰ পৰা স্টাৰ্ট কৰি পাছৰ নেচাৰেল নম্বৰবোৰৰ বাবে সিকোয়েন্সৰ টাৰ্মবোৰে যেটো ৰিয়েল নম্বৰলৈ কনভাৰ্জ কৰে সেই পইণ্টটোৰ ওপৰতো ডিপেন্ডেন্ট হয় k টো সো গতিকে আমি নেক্সট ডেফিনেশ্যনটো দ্যাট মিন্স when we consider xn converges to the limit x2 so এই ক্ষেত্ৰত যেটো নেচাৰেল নম্বৰ এক্সিস্টেন্স পাম হেতু আমি ডিফাৰেন্ট নেচাৰেল নম্বৰ এটা পাম ঠিক আছে সো এইখিনি কথা তোমালোকে ভালকে মনোযোগ দিবা ঠিক আছে so next এতিয়া আমি লিখিম যে when xn converges to xn converges to x2 তো তেতিয়া হলে আমি ডেফিনেশ্যনটো কেনেকৈ লিখিম তোমালোকে ভালকে মন কৰিম সো এতিয়া আমি কি কৰিম যে আমি যদি xn converges to x2 বুলি পেলে ধৰা হয় যেটো কনসিডাৰেশনটোত আছিল x1 and x2 both are limits of the sequence xn so এই ক্ষেত্ৰত convergence of sequence of যেটো ডেফিনেশ্যন হয় ডেফিনেশ্যনটোৰ পৰা আমি কি পাম যে for every epsilon greater than 0 there exists a natural number k double this ইয়াত দেখিছা এই ক্ষেত্ৰত এবাৰ নেচাৰেল নম্বৰটো আমি এক্সিস্টেন্স আমি ডিফাৰেন্ট পাইছো কাৰণ মই কৈছো যে অলপ আগতে যে k টো ডিপেন্ডেন্ট অন এপসাইলন আৰু যেটো লিমিটৰলৈ কনভাৰ্জ কৰে যেটো পইণ্টলৈ ৰিয়েল নম্বৰলৈ কনভাৰ্জ কৰে হেতুৰ ওপৰত ডিপেন্ডেন্ট হয় সো এই ক্ষেত্ৰত যেহেতু নেক্সট যেটো কনসিডাৰেশন হয় দ্যাট মিন্স নেক্সট কনসিডাৰেশনটো কি নেক্সট কনসিডাৰেশনটো কি যে xn converges to যেহেতু x2 হয় দ্যাট মিন্স এটা ডিফাৰেন্ট ৰিয়েল নম্বৰ হয় গতিকে এই ক্ষেত্ৰত এই নেচাৰেল নম্বৰ এক্সিস্টেন্সটো ডিফাৰেন্ট হ'ব so for all n greater than equal to k dash এই নেচাৰেল নম্বৰটো পৰা স্টাৰ্ট কৰি এই নেচাৰেল নম্বৰ পাছৰ নেচাৰেল নম্বৰবোৰৰ বাবে সিকোয়েন্সৰ টাৰ্মবোৰে স্যাটিসফাই কি কৰে এই ৰিলেশনটো স্যাটিসফাই কৰে দ্যাট মিন্স xn minus x2 less than epsilon by 2 ঠিক আছে মই আপ কৰিছো ভিজিবল নহব তোমালোকৰ বাবে সো ঠিক আছে এতিয়া তোমালোকে এই কথাখিনি ভালকে গুৰুত্ব দিবা এই কথাখিনি লিখিলো এই ডেফিনেশ্যন দুটা লিখিলো কেনেকে কনভাৰ্জেন্স অফ সিকোয়েন্সৰ ডেফিনেশ্যন এপ্লাই কৰি পেলাই এতিয়া সোৱা মই অলপ আগতে যেটো কোৱেশ্চনৰ কথা কৈছিলো যে দুইটা ক্ষেত্ৰতে দুইটা ডেফিনেশ্যনৰ ক্ষেত্ৰতে সেই আমি যেটো নেচাৰেল নম্বৰ এক্সিস্টেন্স পাম দুইটা একে হ'বনে হেতুকে ইয়াত মই সাইডত লিখি দিছো why we get the different natural number in both the two definition আমি দুইটা ডেফিনেশ্যনৰ ক্ষেত্ৰত আমি কিয় কাৰণে আমি ডিফাৰেন্ট নেচাৰেল নম্বৰ পাম মই অলৰেডি ক'লোৱে যেটো k টো ডিপেন্ডেন্ট অন এপসাইলন আৰু যি কিটা পইণ্টলৈ কনভাৰ্জ কৰে যি কিটা ৰিয়েল নম্বৰ সোৰ্স আছে হেকিটাৰ ওপৰত ডিপেন্ডেন্ট সো in both of the cases we get the existence of two different natural number ঠিক আছে সো ধৰিব পাৰিছা আৰু তাৰ কাৰণে আনসাৰটো লিখি দিছো যে k is dependent since k is dependent on epsilon and the limit since k is dependent on epsilon and the limit ঠিক আছে সো ধৰিব পাৰিছা এতিয়া তোমালোকে মন কৰিবা আমি এই যি দুটা ইনইকুয়ালিটি দ্যাট মিন্স সিকোয়েন্স টু xn টু আমি x1 আৰু x2 লৈ কনভাৰ্জ কৰা বুলি ধৰি পেলাই যি দুটা ডেফিনেশ্যন লিখিলো দ্যাট ইজ তাৰ পৰা আমি কি পাইছো যে mod of
xn minus x1 less than কি পাইছো ফার্স্ট ইনইকুয়ালিটি টু কি পাইছিলো ফার্স্ট ডেফিনেশন টু দ্যাট মিন্স when you consider what xn converges to x1 সেই ক্ষেত্ৰত আমি ডেফিনেশন মতে কি পাইছিলো xn minus x1 less than epsilon by 2 so next ক্ষেত্ৰত কি পাইছো আমি that means xn to আমি কি হলে কনভার্জ কৰা বুলি লৈ পেলাই xn to আমি x2 লৈ কনভার্জ কৰা লৈ পেলাই আমি কি পাইছো সেই ক্ষেত্ৰত আমি পাইছো কি less than আমি কি পাইছো xn minus x2 less than epsilon by 2 পাইছো এতিয়া চোৱা এই প্ৰত্যেক ক্ষেত্ৰতে কিন্তু তোমালোকে মন কৰিবা যে এই দুইটা ক্ষেত্ৰতে আমি কি পাইছো নেচাৰেল নম্বৰ এক্সিস্টেন্সটো কি পাইছো for all n greater than equal to প্ৰথম ক্ষেত্ৰত কি পাইছো k dash পাইছো নেক্সট ক্ষেত্ৰত কি পাইছো for all n greater than equal to কি পাইছো নেক্সট ক্ষেত্ৰত আমি পাইছো k ডাবল প্রাইম দ্যাট মিন্স k ডাবল ডেশ এইটোৱে কি বুজোৱা হৈছে যে দুইটা ডিস্টিংক্ট নেচাৰেল নম্বৰ এই দুইটা ডিস্টিংক্ট নেচাৰেল নম্বৰ ঠিক আছে এতিয়া চোৱা আমি এই দুইটা ইনইকুয়ালিটি এট দা সেম টাইম যদি ইউজ কৰিবলৈ হয় ঠিক আছে এই দুইটা ইনইকুয়ালিটি যদি আমি এট দা সেম টাইম আমি ইউজ কৰিব লগা হয় আৰু এই দুইটা ইনইকুয়ালিটি যদি এট দা সেম টাইম হোল হ'ব লগা হয় তেতিয়া হলে এই নেচাৰেল নম্বৰ দুটাৰ পৰা কোনটো নেচাৰেল নম্বৰ আমি ললে that means n or value to কোনটো নেচাৰেল নম্বৰ ললে k dash নে k ডাবল ডেশ ললে দুইটা ইনইকুয়ালিটি এট দা সেম টাইম হোল কৰিব ঠিক আছে তোমালোকে এটা কথা মনত ৰাখিবা এই দুইটাৰ তোমালোকে যদি চোৱা এই দুইটাৰ পৰা তোমালোকে চোৱা দুইটা পৰা এই দুইটা ইনইকুয়ালিটিৰ পৰা তোমালোকে যদি মন কৰা দুইটা ইনইকুয়ালিটি মন কৰা তেনেহলে n ৰ ভ্যালুটো যদি তোমালোকে এই k dash আৰু k ডাবল ডেশৰ পৰা তোমালোকে যিকোনো এটা ভ্যালু ল'ব বিচাৰা for that particular value the inequality both the inequality hold at the same time তেনেহলে তোমালোকে ইয়াৰ পৰা যদি ডাঙৰ ভ্যালুটো লোৱা এই k dash আৰু k ডাবল ডেশৰ আটাইতকৈ ডাঙৰ ভ্যালুটো লোৱা তেতিয়া হলে এই ইনইকুয়ালিটিটো দা এট দা সেম টাইম হোল হ'ব ঠিক আছে যদি কিবা ডাউট থাকে মোক জনাবা মই বুজাই দিম ক্লিয়াৰ কৰি দিম সো কেনেকৈ হল কিয় হল ঠিক আছে সো সেইটো কাৰণে এতিয়া মই কনসিডাৰ কৰিম যেহেতু এই দুটা ইনইকুয়ালিটি ইউজ কৰিম কিয় কাৰণে যে আমি দেখাব গৈ আছো mod of আমি কি দেখাব গৈ আছো যে mod of x1 minus x2 equal to আমি 0 দেখাব গৈ আছো আৰু এটো 0 কেনেকৈ দেখাম উইথ দা হেল্প অফ ট্ৰায়াঙ্গুলাৰ ইনইকুয়ালিটি কেনেকৈ দেখাব পাৰো মই দেখাই আছো আৰু এই ট্ৰায়াঙ্গুলাৰ ইনইকুয়ালিটিটোৰ জৰিয়তে দেখাবলৈ যাওঁতে আমি এই দুটা ৰিলেচনৰ দ্যাট মিন্স এই দুটা ইনইকুয়ালিটি ইউজ কৰিম এট দা সেম টাইম গতিকে মই এইখিনি লিখি লৈছো সাইডত যাতে তোমালোকে ধৰিব পাৰা ঠিক আছে আৰু এই k dash আৰু k ডাবল ডেশৰ পৰা ডাঙৰ ভ্যালুটো চুজ কৰিম n equal to the maximum of k dash and k double dash k double dash আমি চুজ কৰিম আৰু চুজ কৰি পেলাই আমি ট্ৰায়াঙ্গুলাৰটো ইনইকুয়ালিটিটো লৈ পেলাই আমি ফাইনালি আমি দেখুৱাম গৈ যে mod of x1 minus x2 equal to 0 which implies what x1 equal to x2 that means the limit point for that is the limit of the sequence is unique ঠিক আছে এতিয়া চোৱা তোমালোকে ভালকে মন কৰিবা now let us consider মই লিখিছো চোৱা k equal to maximum of k dash and k double dash and then for n greater than equal to k that means for this particular k which is maximum of k dash and k double dash we apply the triangular inequality here and applying the triangular inequality so keneke apply korim tomaloke mon kora je mod of x1 minus x2 ki hoy moi eneke likhibo paru construction eneke construct koribo paru that means keneke likhilu soasun x1 minus xn plus xn minus x2 to keneke likhilu yat tomaloke mon kora yate ki korilu এই বক্স কৰি থোৱাটো চোৱা যে -xn কৰিলো তাৰপিছত +xn কৰিলো আল্টিমেটলি এই দুটা কেনসেল কৰি আকৌ mod of xn - x2 এ থাকিব এতিয়া চোৱা তোমালোকে ভালকে মন কৰা ইয়াতে মই এই mod x1 - xn ক এটা সংখ্যা বুলি যদি ধৰো আৰু xn - x2 ক যদি এটা সংখ্যা বুলি ধৰো ঠিক আছে আমি ট্ৰায়াঙ্গুলাৰ ইনইকুয়ালিটিটো কি পাইছিলো mod of a plus mod of b less than equal to কি পাইছিলো mod of a class 12 তো পঢ়িছা সবে সকলোৱে plus mod of b বুলি পাইছা তোমালোকে right that means mod of a plus b less than equal to mod of b so a x1 minus xn ক তোমালোকে a বুলি ধৰা আৰু xn minus x2 ক যদি b বুলি ধৰা so ইয়াৰ পৰা তোমালোকে এই ট্ৰায়াঙ্গুলাৰ ইনইকুয়ালিটিটো লগাই কি লিখিব পাৰা
less than equal to কি লিখিব পৰা x1 minus xn plus mod of xn minus x2 minus xn লিখিব পৰা তো এইটোকে উল্টাই লিখিব পৰা কাৰণ mod of x2 minus xn means কি তোমালোকে লিখিব পৰা নে x2 minus xn ইয়াকে তোমালোকে এনেকেও লিখিব পৰা ইকুৱেল টু একেই কথা xn এনেকে লিখিব পৰা একেই কথা দুইটা কাৰণ মাইনাস এটা কমন ললে মডুলাসৰ কাৰণে মাইনাসটো প্লাস হৈ যাব তো আলটিমেটলি কি পালা যে this value is less than equal to x1 minus xn plus x2 minus xn so ধৰিব পাৰিছা তো ইয়াৰ পৰা যদি ইনইকুয়ালিটি তোমালোকে ট্ৰায়াঙ্গুলাৰ ইনইকুয়ালিটিটো লগোৱা এই ট্ৰায়াঙ্গুলাৰ ইনইকুয়ালিটিটো লগাই পেলাই মই এই less than equal to this value লিখিছো এতিয়া চোৱা তোমালোকে xn minus x1 তো xn minus 1 this value that means এই ভ্যালুটো তোমালোকে উল্টা লিখিব পাৰা xn minus x1 লিখিব পাৰা সো এই ভ্যালুটো কি হয় less than epsilon by 2 হয় again this value is also less than strictly less than epsilon by 2 হয় সো দুইটা strictly less than গতি ইয়াত ইকুয়ালিটিটো নাইকিয়া হৈ যাব সো নেক্সট স্টেপটো আমি কি পাম epsilon by 2 plus epsilon by 2 পাম সো ইয়াৰ পৰা আলটিমেটলি আমি কি পাম তোমালোকে মন কৰিবা that is mod of x1 minus x2 is less than epsilon পাম এতিয়া সো তোমালোকে মন কৰিবা এই ভ্যালুটো mod of x1 minus x2 less than epsilon আৰু epsilon কি হয় epsilon এটা কি হয় arbitrary positive number ঠিক আছে এতিয়া চোৱা this value is less than every positive number ঠিক আছে গতিকে এই ভ্যালুটো কি হ'ব পাৰে mod of x1 minus x2 কি হ'ব পাৰে এই ভ্যালুটো কি হয় যেহেতু কোৱা আছে যে this value is less than every positive number so mod of x1 minus x2 ভ্যালুটো কি হ'ব পাৰে হয় 0 হ'ব নতুবা কি হ'ব নেগেটিভ হোৱাৰ চান্স আছে ঠিক আছে বাট ইন দিস কেস এই নেগেটিভটো নহব কিয় কাৰণে নহব কাৰণ ইয়াত মডুলাস আছে মডুলাসৰ কাৰণে নেগেটিভ ভ্যালুটো নহব মডুলাসে নেগেটিভ ভ্যালু এলাউ নকৰে সো আমি কি পাম mod of x1 minus x2 equal to কি পাম 0 পাম ঠিক আছে সো ইয়াৰ পৰা আমি কি লিখিম সোৱা মন কৰা যে since epsilon is arbitrary number we can conclude that আমি কি কনক্লুড কৰিব পাৰো we can conclude what আমি কনক্লুড কি কৰিব পাৰো we can conclude what যে mod x1 minus x2 equal to 0 that means mod of x1 minus x2 equal to 0 হেতু কি ইমপ্লাই কৰিব x1 minus x2 equal to 0 or x1 equal to x2 so ইয়াৰ পৰা আমি কি পাই গলো যদিও দুটা ডিস্টিংক্ট লৈ লৈছিলো সেই দুটা ডিস্টিংক্ট লৈ লওঁতেও আমি কি পালোগৈ লিমিট লৈ লওঁতে কি পালো x1 equal to x2 পাই গলো so ইয়াৰ পৰা আমি কি কনক্লুড কৰিব পাৰো যে the limit point of a sequence is কি হয় what limit point of a sequence is unique so limit point নহয় limit of a sequence is unique so in this way you can understand this theorem যদি কিবা ডাউট থাকে কমেন্ট সেকশনত মোক কমেন্ট কৰি জনাবা ঠিক আছে